গুড মৰ্ণিং জে হিন্দীসকল এটা বহুতেই ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ ডিফেন্সৰ চাকৰি বি এছ এফ চি আই চি এফ চি আৰ পি এফ আই টি বি পি এছ এছ বি ফালৰ পৰা পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে এই পদবিলাকত আমাৰ সকলো অসমৰ ল'ৰা ছোৱালীবিলাকে এই পইটবিলাকত এপ্লাই কৰিব পাৰিব এপ্লাই কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে আৰু ফুল এডভাৰটাইজমেণ্টৰ ডিটেইলছো দিয়া আছে গৈ পিনে আপোনালোকে এবাৰ ধুনীয়াকৈ এডভাৰটাইজমেণ্টখন আপোনালোকে পঢ়ি চাব আৰু লগতে ভিডিঅ'টো যদি আপোনালোকৰ ফুল ইনফৰ্মেশ্যন সহকাৰে ডিটেইলছবিলাক মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ বয়সৰ সময়সীমা কিমানৰ পৰা কিমানলৈকে দিছে কেতিয়াৰ পৰা এপ্লাই এপ্লাইছে এপ্লিকেশন ফিজ কি কেটে লাগবে ডিটেলসবাস স্টেপ বাই স্টেপ মো আপনার ভিডিওর জড়িত ফুল ইনফরমেশন করে আপনার জন্য জানাব বিচার সব চাই তো সম্পূর্ণরূপে চাই থাকি আর যদি আপনার আমার চেলেটো প্রথমবার তাহলে চেলেট সাবস্ক্রাইব করে আর ভিডিওর ডেসক্রিপশন ফুল এডভারটাইজমেন্টের ডিটেলস আর এপ্লাই করা লিঙ্ক দিয়ে আছে গিয়ে পেনে আপনাদেরকে চেকআউট করে পিনে এপ্লাই করবো সন্ধু বান্ধবী ইয়াতে মানে আপনার ভেকেন্সিখ জানাই দিছো যে কোনটো ফ'জত কিমান ভেকেঞ্চি আছে মই আপোনালোকক জনাই দিছোঁ ইয়াতে বি এছ এফত ট'টেল ভেকেঞ্চি আছে এইট নাইণ্টি টু আৰু চি আইচ এফত আছে ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড নাইণ্টি চেভেন চি আৰ পি এফত আছে ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড চেভেণ্টি টু আৰু লগতে আই টি পি পিত আছে টু চেভেণ্টি এইট আৰু এছ এছ বিত আছে আপোনালোকৰ ছিক্সটি টু এইখিনি আপোনালোকৰ ভেকেঞ্চিৰ বিষয়ে আপোনালোকে গম পালে তেতিয়া মই আপোনালোকক ডিটেইলছবিলাক জনাই দিছোঁ যে এই পৰ্টবিলাকত এপ্লাই কৰিব হ'লে কোৱালিফিকেশ্যন কিবা লাগিব বা কেতিয়া এপ্লাই কেতিয়াৰ পৰা এপ্লাই হৈ আছে ডিটেইলছবিলাক মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ এই পৰ্টবিলাক মুকলি কৰা হৈছে এছ এছ চি এ পি সিএপিএফ রিকুইটমেন্ট টু থাউজেন্ড টুয়েেন্টি ফোর ইস্টাফ সিলেকশন কমিশন আসএসি ফারা এই পথ মুি করা হয়েছে এপ্লাই প্রসেস অনলাইন মাধ্যমে আপনাদের এপ্লাই করবো এপ্লাই লাস্ট ডেট আঠাইশ মার্চ দুহাজার চব্বিশের ভিতর আপনাদের এপ্লাই করবে টোটাল ভেকেন্সি মুক্তি করা হয় ফোর থাউজেন্ড ওয়ান হান্ড্রেড এইটী সেভেন সেলারি দিয়া হব থার্টি ফাইভ থাউজেন্ড ফোর হান্ড্রেডর ওয়ান লাখ টুয়েলভ থাউজেন্ড ফ'ৰ হাণ্ড্ৰেডলৈকে আপোনালোকে চেলাৰী পাব ইয়াতে পুষ্ট নেম চাব ইনস্পেক্টৰ এছ আই ইন দিল্লী পুলিচ এণ্ড চি এ পি এফ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বাবে পদ মুকলি কৰা হৈছে জব লোকেশ্যন অল ইণ্ডিয়া কেণ্ডিডে এই পৰ্টবিলাকত এপ্লাই কৰিব পাৰিব ইম্পৰ্টেণ্ট ডেট এই পৰ্টবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈছে চাৰি মাৰ্চ দুহেজাৰ চৌব্বিছৰ পৰা এপ্লাই ষ্টাৰ্ট হৈছে আৰু আঠাইছ মাৰ্চ দুহেজাৰ চৌবিছৰ ভিতৰত আপোনালোকে এই পৰ্টবিলাকত এপ্লাই কৰিব লাগিব এপ্লিকেশ্যন ফিজ জেনেৰেল অ' বি চি ই ডাব্লিউ এছ বিলাকে হাণ্ড্ৰেড ৰুপিজ পে'মেণ্ট কাটিব লাগিব এছ চি এছ টিবিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে পে'মেণ্টবোৰত অনলাইন মাধ্যমত পে'মেণ্ট কাটিব লাগিব ইয়াতে ভেকেঞ্চি ডিটেইলছ আৰু বয়সৰ সময়সীমা মিনিমাম বয়স আপোনালোকৰ বিছ বছৰ হ'ব লাগিব মেক্সিমাম পঁচিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু লগতে এই জিলেকশ্যন দিয়া হৈছে ইয়াতে আপোনালোকৰ ভেকেঞ্চি উই ফ'ৰ থাউজেণ্ড ওৱান হাণ্ড্ৰেড এইট্টি চেভেনটা ভেকেঞ্চি দেখিবলৈ পাব বি এছ এফ চি আই এছ এফ চি আৰ পি এফ এছ এছ বি আই টি বি পি কাৰণে কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এইপ'ৰ্টবিলাকত এপ্লাই কৰিব পাৰিব এইখিনি আপোনালোকৰ ছাব ইনপেক্টৰ ভেকেঞ্চি মানে আপোনালোকে ইয়াতে দেখিছে ছাব ইনসপেক্টৰ জি ডি ইন চি এ পি এফৰ কাৰণে সেইখিনি পদ মুকলি কৰা হৈছে ইয়াতে চিলেকশ্যন প্ৰচেছত ডিটেইলছ দিয়া আছে যদি এই পদবিলাক ওপৰত ইণ্টাৰনেচন যদি এপ্লাই কৰিব বিচাৰে তেতিয়া এপ্লাই কৰা লিংক বিড' ডেছক্ৰিপশ্যন দিয়া আছে গৈ পিনে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকে দেখিছে হাউ টু এপ্লাই চি আৰ পি এফ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ কেনেকৈ এপ্লাই কৰিব ডিটেইলছবিলাক ইয়াতে দিয়া আছে আপোনালোকে ধুনীয়াকৈ এবাৰ চেক আউট কৰি ল'ব যদি এপ্লাই কৰিব বিচাৰে ইয়াতে আপোনালোকে দেখিছে এপ্লাই অনা লিংক এপ্লাই অনা লিংকত ক্ৰিকে কৰি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিবা চ' বন্ধু বান্ধৱীসকল এছ এছ চি ফালৰ পৰা যিখিনি চি পি অ' মানে বি এছ এফ বা চি আই চফ বা চি আৰ পি এফ বা এছ এছ বি আই টি বি ছাব ইনপেক্টৰ ভেকেঞ্চি মুকলি কৰা হৈছে ডি যি ডি বাবে এই পৰ্টবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনালোঁ যদি সেই পৰ্টবিলাক অৰ্ডাৰ তিনিটাৰে আছে যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে আঠাইছ মাৰ্চৰ ভিতৰত আপোনালোকে এপ্লাই কৰি লওক চ' এইটোৱে আছিলে যদি ভিডিঅ'টো ভাল পালে সকলোকে চাই গ'লোঁ যাতে সকলোৱে গম পাওক চ' আজিলৈ বাইজেহী বনে মাত জয় অসম ধন্যবাদ